নামঘর সন্মুখত নৈবদ্য ঠকীকন দিয়া আছে ভগবন্ত তারপর কলায় মহুমাহ নাখায় কিন্তু দেউরীজনে যে ভাবত নৈবদ্য ঠকীকন অর্পণ করেছে সেই ভাবটা ভগবন্ত্র ঘর দিয়ে স্বাদ আর নাম ঘর দিয়ে গুড স্বাদ বেলে সমন্বিত যে যার কোনো বিদ্যা নাই যার কোনো জ্ঞান নাই আৰু যিজনক সংসাৰৰ লোকসকলেও মহাপাশী বুলি পৰিত্যাগ কৰি দিয়ে তেনেজন মহাপথিতো যিজনা ভগৱন্তৰ আশ্ৰয় হৈ সেই সংসাৰ ফুৰি যাব পাৰে পোনপ্ৰথমতে সেইজনা ইষ্টপুৰুষ শ্ৰীগোবিন্দৰ চৰণ বন্ধুলৈকে অগ্ৰগ ৰাখি আজি কৃষ্ণনগৰ অঞ্চলৰ চাওকচোন কৃষ্ণৰ নগৰ যাৰ নামে আৰু নক হৈছে ভগৱন্তৰ নামৰ জৰিয়তে গতিকে সেইসকলৰ ৰাইজক সংশোধন কৰিবলৈ আৰু বেলেগ এটা গতিকে কৃষ্ণনাগৰ অঞ্চলৰ দ্বিতীয় বৈকুণ্ঠস্বৰূপ এই স্থানত সদ্য বিৰাজিত হৈ থকা বৈকুণ্ঠৰ শাৰীৰিকস্বৰূপ আপোনাৰ ভগৱী শতিকাৰ মাতৃসকল আপোনাৰ দৃষ্ট ভাৰ স্বৰূপ পাৰ্থিৱী কয় আৰু এই অনুষ্ঠানটিৰ জৰিয়তে এই স্থানত প্ৰজ্বলিত হোৱা ভক্তিক প্ৰদীপ গুচীৰ ইন্ধন স্বৰূপ অনুষ্ঠানটিৰ সমূহ কাৰ্যকৰ্তাৰ ভগৱন্তৰ মূলত আমাৰ আশ্ৰয় এই ভগৱানত পৰি যাব পাৰে সেইজনে ভগৱন্তৰ কৃপা পাৰ্থক হবলৈ কাৰ এবাৰ হৈ যোৱা ভক্তসকলৰ কাৰণ ভক্ত সন্ত বৈষ্ণৱ কৃপা হৈ মানে গুৰুকৃপা অসম্ভৱ আৰু গুৰুকৃপা নহ'লে ইষ্টৰ কৃপা সম্ভৱ নহয় গতিকে ভগৱন্তৰ ওচৰলৈ যিটো যোৱা পথ সেই পথটো আৰম্ভ হৈছে ভক্তৰ সংগৰ জৰিয়তে বা সন্ত সংগৰ জৰিয়তে আমাৰ সন্মুখত এতিয়া যিমান ভাগত পাঠ হৈ আছে সেই যিহেতু সময় কম গতিকে সময় কমৰ বাবে আমি পাঠ বহুত কম সংখ্যক চলিব আমি যিমান পাৰোঁ সিমান চেষ্টা কৰিম আমাৰ বক্তব্য আপোনালোকৰ আগত ৰাখিবলৈ এইখিনিতে আমি দুআষাৰ আগমহাৰ প্ৰাক মুহূৰ্তত এইটো কথা স্বীকাৰ কৰিবই লাগিব যে সাগৰ জোখে যেন পাব বিচাৰিলে ইচ্ছা কৰাটো যিদৰে ব্যৰ্থ গুৰুত্ব যদি যদি প্ৰাধান্যায় গুৰুত্ব পূৰণ নকৰা চেষ্টা কৰে সেই চেষ্টা যিদৰে ব্যৰ্থ ঠিক তেনেদৰে বৈকুণ্ঠৰ শাস্ত্ৰ বৈকুণ্ঠটো ক'ত আছে আমি পৰ্যায়ত আগবাঢ়ি যাওঁ বৈকুণ্ঠৰ ভগৱন্তৰ সাৰ সমস্ত তেনেহেন সমস্ত বেদ বৃদ্ধান্তৰ সাৰ শ্ৰীমত ভাগত বা সম্ভৱ নহয় আৰু যদিও আনুষ্ঠানিকতা ৰক্ষা কৰি বাখ্যাকাৰ শব্দটো প্ৰয়োগ কৰা হয় প্ৰকৃততে আমি বাখ্যাৰ বুলি ক'ব নোৱাৰোঁ কিয় জানেনে কাৰণ আমি সকলোৱে জানো যে শ্ৰীঙত ভাগত পূৰ্বতে মাত্ৰ চাৰে ত্ৰিশটো কথে আছিল

yo was a saint this এই সারিটি শ্লোক শ্রী নারায়ণে জ্ঞান বিজ্ঞান তদনুপর রহস্য সারিটি তত্ত্ব গীত শ্রীনারায়ণে ভাগবত আমি

সেয়া চাৰিটি শ্লোকতে বুজি পাই গৈছিল কিন্তু আমাৰ মানুহৰ চেতনা ইমান উচ্চস্তৰীয় নহয় যে আমি সেই চাৰিটি শ্লোকতে ভাগতৰ সমস্ত তত্ব কথা বুজি পাম সেইকাৰণে ব্ৰহ্মাদেৱে যেতিয়া নাৰদেৱক দিলে চাৰিটি শ্লোকত তেতিয়া ক'লে কি যে তুমি তাক দি বুলি কুমি ইয়াক বিস্তাৰ কৰা অৰ্থাৎ বহল কৰি দিয়া যাতে অনাগত সময়ত মানুহখিনি বুজিবলৈ সুবিধা হয় আৰু সেই আজ্ঞাকে ক্ষীৰ গ্ৰহণ কৰে নাৰদেৱে আনি দিছিল ব্যাকদেৱক সকলোৱে জানো আমি ব্যাকদেৱে দিছিল ভোগদেৱক শুকদেৱৰ হাতত ভাগৱত কৰালৈকে ভাগৱতে বাৰটি চন্দ্ৰ তিনিশ পঁয়ত্ৰিশ টি অধ্যায় ওঠৰ হাজাৰ শ্লোক সপোন ৰূপ পাব তাত আকৌ আপুনি মই যোগ কৰিবলৈ একো বাকী নাৰাখিলোঁ ভাগৱত আমি যি আয়োজন বা আলোচনা কৰিছো ইয়াক মাত্ৰ নুবুজা কথাখিনি বুজিব লাগিব বা নজনা কথাখিনি জানিব লাগে কাৰণ ডক্তৰ ৰাধাকৃষ্ণই এটা কথা প্ৰকাশ কৰিছিল ব্যক্তি এজনে যেতিয়া গ্ৰন্থ এখন অধ্যয়ন কৰে তেতিয়া সেই গ্ৰন্থখনত লেখকজনে উল্লেখ কৰা জ্ঞান আর ব্যক্তিজনে অধ্যয়ন করে পয়া জ্ঞান কেতিয়াও সাহানুপাতিক হব নয় এটা অনুকূল পরিবেশ সৃষ্টি নয় মনে ঘর লংপেড তো কিন্তু টেবিলের উপর ভাগতভাগ মিলি লার পরে যদি বুঝি নামকর পবিত্র স্থানের এক পরিবেশ সৃষ্টি করে যেটা ভাগ ভাগ শ্রবণ কীর্তন করা তারপরে উৎপন্ন হওয়া ভাবটা বেলেগ কারণ ভাগৱতৰ যুক্ত মার সেই যুক্তিও নাই তর্কও নাই ইয়াক প্রধানতা আছে ভাবর ভগবতুক আমি পাব পাৰো ভাবর জড়িয়ে

যেতিয়ালৈকে ভাৱ জড়িত নহয় তেতিয়ালৈকে বোলে আমি আগবাঢ়িব নোৱাৰো সেইকাৰণে ভাগৱতৰ চাৰি বন্ধুৰ হৈছে ভগ ভাবুকক কি কিয় প্ৰথমতে মনতে ভাগুকতাটো আহিব লাগে জানিবলৈ ইচ্ছা কৰাৰ প্ৰৱলতাটো আহিব লাগে তেতিয়াহে গ কাৰণ জ্ঞানো ভগ তেতিয়াহে জ্ঞান আহিব এই জ্ঞান কি সংসাৰজনিত জ্ঞান নহয় নহয় বোলে ঘৰটো কেনেকে বনাওঁ বা ধৰি লওক কিবা এটা যন্ত্ৰ কেনেকে নিৰ্মাণ কৰা হ'ব সেইটোও জ্ঞান ভাগবত কি জ্ঞানের কথা কয় জ্ঞানবী জ্ঞান অবিত্তি যেতে আমি কিনা কাম করার কারণ তার বেলা ফল পাওয়া যখন কাম নক ভাল কিনা আগর ভালো কাম এটা করো ভাগবত যে কুয়া হয়েছে যে ভাগৱতা জ্ঞান লাভ হব এই যি জন্ম মৃত্যু সংসাৰখনত ভ্ৰমণ কৰি আছে এই সংসাৰখন তৰি যোৱাৰ পত্ত বোলে প্ৰশস্ত কৰে ভাগৱত আৰম্ভণিতে কৈছে চাওকচোন যে যোনটো ব্যক্তি মহ ভাগৱতত বৰ্ণনা কৰা হৈছে গতিকে শুনিবলৈ অকণমান বেয়া হৈ ভাগৱতে আমাক আচলতে কি কি কয় সেনেকে পাৰ্ভ কৰিব লাগে মৃত্যুটো কিদৰে জয় কৰি মুখলৈ ৰূপান্তৰ কৰিব পাৰি সেই ব্যৱস্থা হৈছে ভাগৱত সেইকাৰণে চাওচোন ভাগৱত পাঠৰ যিটো পৰম্পৰা আৰম্ভ হৈছে শুকদেৱৰ হাতত যেনে শুকদেৱৰ জৰিয়তে মহাৰাজ পৰীক্ষিতে পালেখিনি সময়ত সেই আঠাইছ হাজাৰ লেখি সৈতে সুতমুৰিও তাত উপস্থিত আছিল কিন্তু তাতো যে লেখিসকলে মোৰ প্ৰথম শুকদেৱৰ মুখৰ পৰা ভাগৱত শুনিলে সেইখিনি সময়ত মানে পূৰ্ণ বিশ্বাস ভাগৱত স্বৰণ নকৰিলে কিন্তু অন্তিম সময়ত যেতিয়া তাত দিন পাৰ হোৱাৰ পিছত দেখিলে যে মহাৰাজ পৰীক্ষিতে এই ভাগৱতৰ বৰ কিছু গতি পাইছিল মুক্তি পাইছিল তেতিয়া সময়বাদী লেখিসকলে পুনৰবাৰ শুকদেৱক অনুৰোধ জনালে যে কুকদেব আমি সম্পূর্ণ একাগ্রতার ভাগত স্মরণ করবো আমি পুনর্বার আম ভাগ স্রবণ করি শুকদেব না। ভাগব নহুনা রূপক তোমাকে পুনর স্থাপন করা আর রূপক আচার্য পাতি এই নৈমিকারণ্য যত নৈমিখারণ্য আঠাইশ ভাগৱত মাৰটো আটাইতকৈ ডাঙৰ গোপন ৰহস্য এটা সোমাই আছিল যেতিয়া এজন ব্যক্তিয়ে ভাৱ লৈ ওচৰৰ কথা শুনিম বুলি বহে প্ৰত্য়ক্ষ ৰূপত শব্দ স্পৰ্শ নকৰিলেও তাৰ ফলটো প্ৰাপ্ত কৰিব পাৰে কেনেদৰে

মাইক্রোফোনৰ পৰা কথা শুনা তেওঁলোকে একান্ত মনেৰে ভাগৱত শুনি বুলি ভগৱন্তৰ ৰূপ চিন্তন কৰি শুনিছিল সেইকাৰণে প্ৰত্যক্ষ ৰূপত শব্দ স্পৰ্শ নকৰিলেতো তেওঁলোকৰ অন্তৰত ভাগৱতী ক্ৰিয়া কৰিব পাৰিছিল সেইবাবে ভাগৱত পাৰ্থক্য কি হৈছে ভাৱৰ আশ্ৰয়